Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত Nawabi Paneer recipe share কৰিবলৈ যাই আছো। ভিডিঅটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু যদি মোক ইনষ্টাগ্ৰামত ফলো কৰা নাই তে প্লিজ ফলো কৰি ল'ব। মোৰ ইনষ্টাৰ লিংকটো সকলো ভিডিঅ'ৰে ডেসক্ৰিপচনত দিয়া থাকে আৰু এই ভিডিঅ'টো নিজৰ ফ্ৰেণ্ডছ আৰু ফ্যামিলিৰ লগতো শ্বেয়াৰ কৰিব নাপাহৰিব। সো বলক তেনেহলে ভিডিঅ'টো ষ্টাৰ্ট কৰো। তো ইয়াতে মই দুটা পিয়াজ এনেদৰে কাটি লৈছো, পনীৰ লৈছো আৰু কাজু এক মুঠি লৈছো। তো এই ৰেচিপিটো একদম মিনিমাম আইটেম দি কেনেকৈ বনাব পাৰি তাকে শ্বেয়াৰ কৰিবলৈ যাই আছো। তো ফাৰ্ষ্টতে মই এটা কেৰাহী গৰম হ'বলৈ দিম। কেৰাহীটো যেতিয়া গৰম হ'ব ইয়াতে মই পানী অকণমান গৰম হ'বলৈ দিম। মই ইয়াতে 1 কাপ পানী দিছো আৰু আমি যোনখিনি পিয়াজ আৰু কাজু থৈ দিছিলো সেইখিনি ইয়াতে পানীত দি ফালে যেতিয়ালৈকে অলপমান সফট হৈ নাযায় তেতিয়ালৈকে বইল কৰি লম। তো এতিয়া এইখিনি অকণমান সফট হৈ গৈছে, মই এতিয়া গেছটো অফ কৰি ল'ম আৰু এইখিনি মিক্সিং জাৰ এটাত ট্ৰান্সফাৰ কৰি ল'ম আৰু অকণমান ঠাণ্ডা হ'বলৈ থৈ দিম। যেতিয়া এইখিনি ঠাণ্ডা হ'ব মই গ্ৰাইণ্ড কৰি ল'ম। গ্ৰাইণ্ড কৰিবৰ কাৰণে আপুনি পানী ইউজ নকৰিব। যদি গ্ৰাইণ্ড নহয় ভালদৰে তে গাখীৰ ইউজ কৰিব পাৰে। তো এইখিনি মই অকণমান গ্ৰাইণ্ড কৰি লৈছো। এতিয়া আকৌ এটা কেৰাহী গৰম হ'বলৈ দিম। কেৰাহীটো যেতিয়া গৰম হ'ব মই ইয়াতে তেল অকণমান দিম আৰু তেলখিনি গৰম হ'বলৈ থৈ দিম। তেলখিনি বেছি গৰম হ'বলৈ নিদিব নহ'লে গুটিখিনি জ্বলি যাব। তে এতিয়া গেছৰ ফ্লেমটো লো কৰি দিব। তেলখিনি অলপমান যেতিয়া গৰম হ'ব এতিয়া মই এইখিনি পেষ্টখিনি দি দিম। আপোনালোকে লাৰি থাকিব নহ'লে ইয়াতে কাজু আছে জ্বলি যাবও পাৰে। আৰু বাকি মিক্সিং জাৰত লাগি থকা পেষ্টখিনিত মই অকণমান পানী দি ইয়াতে দি দিম। সোৱাদ অনুসৰি নিমখ দিম। অকণমান হালধি দিম। হালধিটো নিদিলেও হ'ব। আৰু মছলাত মই ইয়াতে হোৱাইট পেপাৰ, জিৰা, জালুক আৰু লগতে অকণমান চিকেন মছলা দিম। এইখিনি গোটেইখিনি মিক্স কৰি ভালদৰে সিজি যাবলৈ দিম। হোৱাইট গ্ৰেভিত এইটোৱে দিগদাৰ হয় যে সিজিছে নে নাই সেইটো গম নাপায়। আপোনালোকে যেতিয়াই হোৱাইট গ্ৰেভি বনাই তেতিয়া গেছৰ ফ্লেমটো লো কৰি এইখিনি ভালদৰে সিজিব দিব। টাইম লৈ সিজিব দিলেহে গ্ৰেভিটোৰ টেষ্টখিনি পায়। আৰু ইয়াতে মই অলপমান গুড় দিম। আপোনালোকে চেনিও দিব পাৰে যদি গুড় খাই ভাল নাপায়। অলপমান
পনীৰত মিঠা হ'লে ভাল লাগে তো মিঠাটোৰ কাৰণে মই ইয়াতে অকণমান গুড় দিছোঁ যদি মিঠা খাই ভাল নাপায় তেনেহ'লে এই ষ্টেপটো স্কিপ কৰিব পাৰে তো এতিয়া মাজে মাজে আপোনালোকে লৰাই থাকিব নহ'লে এইখিনি জ্বলি যোৱা বহুত চান্স থাকে আৰু ইয়াতে মই 1 কাপ গাখীৰ অকণকে দি এইখিনি সিজাই থাকিম পানী ইয়াতে মই ইউজ নকৰোঁ আকৌ অকণমান গাখীৰ দি এইখিনি উতল আহিবলৈ দিম এতিয়া মই ইয়াতে পনীৰৰ কিউবছ কিটা দি দিম আৰু গ্ৰেভিৰ লগত ভালদৰে মিলাই দিম আৰু ইয়াতে মই অকণমান গাখীৰ দিম গোটেই গাখীৰখিনি একেলগে দিলে পৰিমাণটো গম নাপায় সেইকাৰণে অকণমান দি ফালে এইখিনি গ্ৰেভিখিনি ভালদৰে উতল আহিব দিব লাগে আকৌ এই গ্ৰেভিখিনি মই 10 মিনিটমান উতল আহিবলৈ থৈ দিম লো ফ্লেমত তো আমাৰ গ্ৰেভিখিনি হৈ গ'ল মই এতিয়া গেছটো অফ কৰি আপোনালোকক সাৰ্ভ কৰি দেখাই আছোঁ এই পনীৰটো খাবলৈ বহুতে বেছি টেষ্টি হয় আপোনালোকে ভাতৰ লগত নানৰ লগত যিকোনো ডিশৰ লগত এইটো খাব পাৰে আৰু এইটো আমি বেছি আইটেম ইউজে কৰা নাই বহুত মিনিমাম আইটেমে ইউজ কৰিছোঁ কিন্তু খাবলৈ বহুত বেছি টেষ্টি হয় সো গাইজ আজিলে ইমানে ভিডিওটো ভাল লাগিলে প্লিজ এই ভিডিওটো একবাৰ লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ এভৰিৱান